পৰীক্ষাবিলাকৰ ৰিজাল্ট লাহে লাহে দিবৰ বাবে চেষ্টা কৰিম মই আজি কেইটামান পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিব তাৰ বিষয়ে মই আপোনালোকক জনাম যে এ ডি আৰ ৰিজাল্ট কেতিয়া দিব এ ডি আৰ ৰিজাল্ট সাত মাৰ্চ শুক্ৰবাৰে আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ যি আমাৰ ৰিক্ৰুইটমেণ্ট কমিশ্যন আছে তেওঁলোকে ঘোষণা কৰিব যিমানকেইটা পদ আছে তাৰ বিপৰীতে দুজনকৈ ল'ৰা ছোৱালীক এই পৰীক্ষাত উত্তীৰ্ণ হ'ব আৰু তেওঁলোকৰ পিছত তেওঁলোকৰ মাজত পৰৱৰ্তী সময়ত ৰিটেন টেষ্ট অনুষ্ঠিত অৰেল অনুষ্ঠিত হ'ব অৰ্থাৎ লিখিত পৰীক্ষাৰ ৰিজাল্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ আমি সাত মাৰ্চ তাৰিখে ঘোষণা কৰিম এটা পষ্টৰ বিপৰীতে দুজনকৈ ল'ৰা ছোৱালীয়ে এই লিখিত পৰীক্ষাত উত্তীৰ্ণ হ'ব শেষৰ নম্বৰটোত যদি বেছি ল'ৰা ছোৱালীয়ে একেটা নম্বৰে পায় তেতিয়াহ'লে হয়তো তিনি হাজাৰ পষ্টৰ বিপৰীতে মই ধৰি ল'ব কৈছোঁ ছহেজাৰ ল'ৰা ছোৱালী পাছ কৰিব লাগে কিন্তু একেটা নম্বৰ যদি বহু পৰীক্ষাৰ্থীয়ে লাভ কৰে তেতিয়াহ'লে একে নম্বৰ পোৱা ল'ৰা ছোৱালীসকলেও পৰীক্ষাটোত ডেফিনেটলি পাছ কৰিব অৰ্থাৎ আমি যদি ধৰি লওঁ ফিফটি ইজ এ কাট অফ মাৰ্ক কিন্তু ফিফটি যদি পঞ্চাছজন ল'ৰাই নম্বৰ পাইছে তেতিয়াহ'লে পঞ্চাছজন ল'ৰাই লিখিত পৰীক্ষাত পাছ কৰিব গতিকে ওৱান ইজ টু টু বুলি ক'লেও ওৱান ইজ টু টু একেবাৰে গ্ৰামাটিকেল চেঞ্চত নহ'ব হয়তো দুজন চাৰিজন ল'ৰা ছোৱালীয়ে বেছিকৈও পাছ কৰিব এ ডি আৰিৰ পৰীক্ষা লৈ তাৰ ৰিজাল্ট কি হ'ব তাক আপোনালোকে জানেই সেইবাবে মই যিসকলে পাছ কৰিব তেওঁলোকক অভিনন্দন জনাইছোঁ যাতে অৰেলৰ বাবে তেওঁলোক সাজু হ'ব পাৰে আৰু যিসকলে পাছ নকৰিব আমি পুনৰ এই বছৰৰ শেষৰ ফালে নতুন বিজ্ঞাপন দিয়াৰ বাবে চেষ্টা কৰিম আপোনালোকে আৰু এবাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু লগতে অসমত উদ্যোগসমূহো আহিব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানো আছে আমি নিজকে তৃতীয় আৰু চতুৰ্থ বৰ্গত নহ'লেও বেলেগ ধৰণে পাছ কৰি বেলেগ ধৰণেও জীৱন সফল কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিম বহুত ল'ৰা ছোৱালীয়ে মোক কৈ থাকে যে চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাত বি এ পাছ কৰা ল'ৰাইও পৰীক্ষা দিছে এতিয়া কথাটো হ'ল আমি কোনোবাই যদি নিজকে চৰকাৰক ফাঁকি দি পৰীক্ষা দিয়ে তদন্ত নোহোৱালৈকে মুখ্যমন্ত্ৰীয়ে গম পাব নোৱাৰে কেতিয়াবা আপোনালোকে এনেকৈ মোক ফেচবুকত লিখে টুইটাৰত লিখে যে মই চব গম পাওঁ কোনোবা ল'ৰা এজনে যদি বি এ পাছ কৰিও নিজৰ যোগ্যতাটোক লুকুৱাই পেলাই চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাত আবেদন কৰে মুখ্যমন্ত্ৰীজনে কেনেকৈ গম পাব আপোনালোকে খবৰ দিব আপোনালোকক আমি সুবিধা দিম যে এনে যিসকল লোকে আপোনালোকে দেখিব যে লিখিত পৰীক্ষাত পাছ কৰিছে কিন্তু এডুকেশ্যনেল কোৱালিফিকেশ্যনক তেওঁলোকে লুকুৱাই ৰাখিছে আমি সুবিধা দিম আপোনালোকক অভিযোগ দিয়াৰ বাবে যাতে অৰেল পৰীক্ষা হোৱাৰ আগতে বা মৌখিক পৰীক্ষা হোৱাৰ আগতে আমি আপোনালোকৰ অভিযোগবোৰ নিৰ্দিষ্ট ইউনিভাৰ্চিটিৰ লগত কথা পাতি আপোনালোকৰ অভিযোগবোৰ যাতে আমি নিষ্পত্তি কৰিব পাৰোঁ আৰু এটা পৰীক্ষাৰ বিষয়ে মই জনাব খুজিছোঁ সেইটো হ'ল প'ষ্ট গ্ৰেজুৱেট টিচাৰ প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত মোক বহুতে সুধি আছে ৰিজাল্ট কেতিয়া দিব কিন্তু পষ্ট গ্ৰেজুৱেট টিচাৰৰ পৰীক্ষা হৈ যোৱাৰ পিছত ইয়াৰ যি আনচাৰ কি আছিলে সেই আনচাৰ কি আপোনালোকৰ সন্মুখত আমি দিছিলোঁ আপোনালোকৰ মাজৰে বহুজনে এই এনচাৰ কিখিনিক প্ৰত্যাহ্বান জনাইছে অৰ্থাৎ চেলেঞ্জ কৰিছে দুই তিনিটাৰ ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত সিদ্ধান্ত ল'বলৈ এঘাৰ মাৰ্চ তাৰিখে এক্সপাৰ্ট কমিটি তেওঁলোকে এখন বৈঠক আহ্বান কৰিছে যে যিসকলে এনচাৰ কি চেলেঞ্জ কৰিছে তেওঁলোকৰ যি আমাক কৈছে যে আপোনালোকৰটো ভুল আমাৰতো শুদ্ধ প্ৰতিটা আবেদন প্ৰতিখন আবেদন আমি পুংখানুপুংখভাৱে বিবেচনা কৰিব লাগিব এটা এটাকৈ ৰিজাল্টৰ ক্ষেত্ৰত আহিব খুজিছোঁ প্ৰথমতে মই অসম আৰক্ষীৰ ৰিজাল্টৰ বিষয়ে আপোনালোকক জনাব খুজিছোঁ মই য'তেই মিটিঙত যাওঁ আমাৰ ডেকা ল'ৰাবিলাকে মোক এইটোৱে সোধে মা মা ৰিজাল্ট কেতিয়া দিব ৰিজাল্ট কেতিয়া দিব ৰিজাল্ট কেতিয়া দিব মই আজি কৈ দিম যিসকলে পোৱা পাব তেওঁলোকক মই অভিনন্দন জনাম যিসকলে নাপাব অহাবাৰ পৰীক্ষাৰ বাবে আৰু প্ৰচেষ্টা চলাব মন বেয়া নকৰিব আৰু সকলোৱে যিসকলে পাব তেওঁলোকৰ কৃতিত্বক লৈ আমি সকলোৱে গৌৰৱ কৰিম আৰু যিসকলে নাপাব তেওঁলোকে পুনৰ প্ৰচেষ্টা কৰিম পৰীক্ষাৰ এটা ৰিজাল্ট ভাল বেয়া দুয়োটাই আহে তাক লৈ বহুত চিন্তা কৰিব নালাগে উই শ্বুড টেক লাইফ এজ চেলেঞ্জ জীৱন প্ৰত্যাহ্বানেৰে পৰিপূৰ্ণ ৰিজাল্ট আপোনালোকে জানেই অ' এম আৰ চিত আপোনালোকে চায়েই আছে গতিকে পোৱা আৰু নোপোৱা দুইটাই জীৱনৰ একো একোটা যাত্ৰাৰ সংগী বুলি আমি ধৰি ল'ব লাগিব মই এতিয়া আপোনালোকক জনাই থৈ যাম ছাব ইনস্পেক্টৰ আমাৰ ইউ বি এ বি কমিউনিকেশ্যন এই তিনিটা ক্ষেত্ৰত অসম আৰক্ষীয়ে ছাব ইনস্পেক্টৰ পোষ্টৰ পৰীক্ষা পাতিছিল ইয়াত পদ আছিল দুশ তিনিটা ইয়াৰে ইতিমধ্যে লিখিত পৰীক্ষা হৈ গ'ল আৰু এই লিখিত পৰীক্ষাত যিসকলে উত্তীৰ্ণ হ'ল যিসকলে কাট অফ নম্বৰ পাবলৈ সক্ষম হ'ল তেওঁলোকৰ তালিকা ছয় মাৰ্চ তাৰিখে আৰক্ষী বিভাগে প্ৰকাশ কৰিব ছয় মাৰ্চ তাৰিখে লিখিত পৰীক্ষাৰ ৰিজাল্ট হোৱাৰ লগে লগে পি এইচটি আৰু পি ই টি আৰম্ভ হ'ব আৰু পি এইচ টি আৰু পি ইটিৰ এডমিট কাৰ্ড আপোনালোকে ন মাৰ্চত ডাউনলোড কৰিব পাৰিব আৰু পি এইচ টি আৰু পি ইটি সোতৰ মাৰ্চৰ পৰা আৰম্ভ হ'ব এয়া হ'ল অসম পুলিচৰ ছাব ইনস্পেক্টৰ ইউ বি এ বি আৰু কমিউনিকেশ্যন ইয়াৰ বাবে যি পৰীক্ষা হৈছিল ইয়াৰ পিছত আমাৰ এটা ডাঙৰ পৰীক্ষা হৈছিল কনষ্টেবল আমাৰ এটা ডাঙৰ পৰীক্ষা হৈছিল সেইটো হ'ল কনষ্টেবল ইউ বি কনষ্টেবল এ বি কনষ্টেবল কমিউনিকেশ্যন আৰু ছাব অফিচাৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ কনষ্টেবলৰ ইউ বি ত প'ষ্ট আছিল সোতৰশ ষাঠিটা কনষ্টেবল এ বিত পোষ্ট আছিল দুহেজাৰ তিনিশ এটা কনষ্টেবল কমিউনিকেশ্যনত পোষ্ট আছিল চাৰিশ ছয়ষটিটা আৰু ছাব অফিচাৰ ফায়াৰ ছাৰ্ভিচত পোষ্ট আছিল মাত্ৰ এটা এই গোটেই পৰীক্ষাটোৰ ইতিমধ্যে পি এইচ টি আৰু পি ই টি কমপ্লিট হ'ল এই পৰীক্ষাটোত যিসকলে পি এইচ টি পি ইটিত কোন পাছ কৰিলে ইয়াৰে ৰিজাল্ট অসম আৰক্ষীয়ে বাৰ মাৰ্চ তাৰিখে ঘোষণা কৰিব অৰ্থাৎ কনষ্টেবল ইউ বি এ বিৰ পৰীক্ষাৰ প্ৰথম ৰিজাল্ট বাৰ মাৰ্চ তাৰিখে প্ৰকাশিত হ'ব ইয়াৰ পিছত আপোনালোকে নিজেও জানে যে এটা লিখিত পৰীক্ষাত আমি অৱতীৰ্ণ হ'ব লাগিব আৰু এই লিখিত পৰীক্ষাৰ্থীৰ বাবে যিসকলে কাট অফ মাৰ্ক পাবলৈ সক্ষম হ'ব তেওঁলোকে এডমিট কাৰ্ড সোতৰ মাৰ্চৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু ফাইনেলি এ বি ইউ বি ৰীট টেষ্ট তেইছ মাৰ্চত অনুষ্ঠিত হ'ব ইয়াৰ পিছত অসম আৰক্ষীত ড্ৰাইভাৰৰ ছশ সাতষট্টিটা পোষ্টৰ বাবে পি এইচ টি আৰু পি ই টি অনুষ্ঠিত হৈছিল এই ড্ৰাইভাৰৰো পি এইচ টি পি ইটিৰ পৰীক্ষাৰ ৰিজাল্ট অহা পৰহি দিনাখন অৰ্থাৎ চাৰি মাৰ্চ তাৰিখে অসম আৰক্ষীয়ে ঘোষণা কৰিব ইয়াৰ পিছত স্বাভাৱিকভাৱে ড্ৰাইভিং টেষ্ট হ'ব আৰু ড্ৰাইভিং টেষ্টৰ পৰীক্ষাৰ বাবে এডমিট কাৰ্ডো চাৰি তাৰিখৰ পৰা লাভ কৰিব পাৰিব আৰু ৰিটাৰ্ণ টেষ্ট ড্ৰাইভিং টেষ্ট ৰিটাৰ্ণ পিছত হ'ব প্ৰথমতে ড্ৰাইভিং হ'ব ড্ৰাইভিং টেষ্ট দহ মাৰ্চত পৰা অনুষ্ঠিত হ'ব অৰ্থাৎ চাৰি তাৰিখে পি এইচ ডি পি ইটিৰ ৰিজাল্ট দিব এডমিট কাৰ্ডো চাৰি তাৰিখে দিব আৰু দহ মাৰ্চৰ পৰা ড্ৰাইভিং টেষ্ট হ'ব আৰু ফাইনেলি ইয়াৰ পিছত এটা লিখিত পৰীক্ষাটো আমি এপিয়াৰ কৰিব লাগিব এতিয়া মই আহিছোঁ কনষ্টেবল এ বি চি ডি অ' অৰ্থাৎ কামাণ্ডো বেটেলিয়ন এই ক্ষেত্ৰত ইয়াত পষ্ট খুব কম আছিল মাত্ৰ এশ চৌষষ্ঠিটা পষ্ট আছিল ওৱান ছিক্সটি ফ'ৰ কাৰণ কামাণ্ডো বেটেলিয়ন বিলাক নতুন বেটেলিয়ন ইয়াত ভেকেঞ্চি অহাৰ এতিয়া প্ৰশ্নটো বহুত কম কামাণ্ডো বেটেলিয়ন